হেল্ল' গাইছ, আপোনালোকৰ কি খবৰ পিছে? আপোনালোকৰ চাগে ভালে ভালে কুশলে আছে। আমি মানে আজি গৈ আছোঁ এজন ফ্ৰেণ্ড এজনক লগ কৰিবলৈ। মানে বহুত দিন হ'ল ফ্ৰেণ্ড এজনক লগ পোৱা নাই, আজি মানে গৈ আছোঁ লগ কৰিবলৈ। এনেকৈ অলপ কথা চথা পাতিও তাৰ লগত, বহুত দিন হ'ল না। হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মিডল ব্লগ্ছ। এতিয়া আপোনালোকৰ আছে মিডল ব্লগ্ছ, চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ কৰক গাইজ। ভাল ভাল লাগিলে এটা লাইক কৰি দিব গাইজ। ভিডিঅ'টো চাই থাকিব গাইজ। এতিয়া আমি মটৰ ব্লগ কৰিছোঁ অলপমান, চাই থাকিবচোন ৰাস্তাৰ পৰিৱেশটো। এই এখন অলপ শ্বপিং মল, আমি আহি থাকোঁ শ্বপিং মলত, অলপ কিবা কাৰণে শ্বপিং শ্বপিং কৰিব লগা হ'লে। আমি মানে ইয়াত অলপ ৰখি লওঁ, মানে সি আহি আছে, ডাইৰেক্ট তাক লগ কৰিম। আমাৰ আজি এটা ফ্ৰেণ্ড আহিলে নতুন কৰি। মই মানে আহিলোঁ ফুৰিব আহিছে ত্ৰিপুৰ। বিল্ডিঙে বিল্ডিং চাওক গাইজ, চাওক আমাৰ বন্ধু, এইবিলাক আমাৰ পুৰণা বন্ধু। বহুত দিনৰ মূৰত চাৰি বছৰমান লাগে পোৱা নাছিলোঁ, আমি চাৰি বছৰমান লাগ পোৱা নাছিলোঁ। বহুত ভাল লাগিছে আৰু, মই ইয়াত তাকে মানে ফুৰিব আহিছিলোঁ। আমি কিমান তলা আছো, পাঁচতলা বিল্ডিং ওপৰত আছো ন, ভাল লাগছে পৰিৱেশ। জাগাখিনি কিনিব লাগিব, ভাল ভাল লাগে, একদম পুৰা নেচনেল হাৱা। ৰাতি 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 শুই মজা লাগে আৰু, দেখিছা কি ডাঙৰ দেখিছা। মই বেক কেমেৰা কৰি দেখাই দিছো হা, এই বেক কেমেৰা কৰি দেখাই দিছোঁ মই। ইয়াও কি সুন্দৰ পৰিৱেশ বে, চাওক এইবিলাক এইবিলাক ঘৰ দেখিছিলা? এই ইয়াৰে তামিলনাডু ঘৰবিলাক এনেকুৱাই, এই তামিলনাডুৰ কিছুমানে এইবিলাক দুখীয়া মানুহ হয়, দুখীয়া মানুহৰ ঘৰ এইবিলাক সৰু সৰু। আৰু বাকীতো আৰু ধনীবিলাকৰ কথা ক'বই নালাগে আৰু, দেখিছাই থাকে কিমান ডাঙৰ বিল্ডিং হয়নে নহয়। আমি মানে ভিডিঅ' কৰিব নহ'লে, বৰষুণ আহিল গাইজ, ডাইৰেক্ট আমি আৰু ৰুমতে আহি গ'লোঁ। ইয়াতে মানে ভিডিঅ'টো সমাপ্ত কৰিলোঁ, এটা ভাল লাগিলে লাইক কৰি দিব। থেংক ইউ গাইজ।